এই মুহূৰ্তত আমি আপোনালোকৰ বাবে এটা খবৰ লৈ আহিছো যেটো খবৰক লৈ দেশজুৰি চৰ্চা হোৱা আৰম্ভ হৈছে এটা বিশেষ CCTVৰ ফুটেজ আৰু এই CCTVৰ ফুটেজটোক লৈ কিয় ইমান চৰ্চা চলিছে আৰু ইয়াৰ লগত এগৰাকী আৰক্ষী বিষয়া দিলবাগ সিংৰ কি সম্পৰ্ক আছে তাৰ তথ্য জনাম দিলবাগ সিংৰ ভাগ্য ইমানেই ভাল আছিল যে ইয়াৰ বাবে তেখেতৰ জীৱন ৰক্ষা পৰিছে এই ঘটনা কত সংগঠিত হৈছে আৰু কি দৰে এগৰাকী আৰক্ষী বিষয়াৰ জীৱন ৰক্ষা পৰিলে তাৰ তথ্য গ্ৰাফিক্সৰ সহায়ত আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছো প্ৰথমটো গ্ৰাফিক্স সম্ভৱলৈ দিবলৈ চেষ্টা কৰিম বাইকত দুগৰাকী ব্যক্তি আহিছে CCTVৰ এটা ফুটেজ চাওক বাইকত দুজন ব্যক্তি সমগ্ৰ ঘটনা আমি কম এই দুজন ব্যক্তিৰ লগত দিলবাগ সিংৰ কি সম্পৰ্ক এজন ব্যক্তি বাইকৰ পৰা নামিছে বাইকখন তাৰ পৰা গুচি গৈছে আৰু ব্যক্তিগৰাকী নামিছে আৰু তাৰ পাছত তেওঁ এখন গাড়ীৰ ওচৰত এই যিখন গাড়ী দেখিছে এই গাড়ীৰ ওচৰত এই দুয়োগৰাকী ব্যক্তি আহিছে দুয়োগৰাকী ব্যক্তিৰ মুখমণ্ডল সম্পূৰ্ণৰূপে ঢকা হৈ আছে এই CCTVৰ ফুটেজ কেইটামান ছেকেণ্ডৰ পিছত সম্পূৰ্ণকৈ আপোনালোকক দেখুৱাম এজন ব্যক্তি নামিছে এই বাহনখনৰ তলত কিবা এটা চাইছে এইটো বাহনখনৰ চকা আৰু তাত ব্যক্তিগৰাকীয়ে কিবা এটা চাইছে গাড়ীখনৰ তলত কিবা এটা সংস্থাপিত কৰিছে এই ব্যক্তিগৰাকীয়ে এই বাহনখন হৈছে কাৰ বাহন এই বাহনখন হৈছে SI দিলবাগ সিংৰ ইয়াৰ পাছত আনজন ব্যক্তি গুচি আহিছে আৰু এই বাহনখনৰ তলত কিবা এটা সংস্থাপন কৰাৰ পিছত বাইকত উঠি দুয়োগৰাকী ব্যক্তি আঁতৰি গৈছে এই ঘটনা কত সংঘটিত হৈছে আৰু ইয়াৰ লগত SI গৰাকীৰ কি সম্পৰ্ক তাৰ তথ্য আমি আপোনালোকক জনাই আছো এই গাড়ীখন হৈছে এগৰাকী আৰক্ষী বিষয়া আৰু এই আৰক্ষী বিষয়াগৰাকী হৈছে অমৃতসৰৰ SI দিলবাগ সিং এতিয়া আহিছো মূল কাহিনীলৈ অমৃতসৰৰ দিলবাগ সিংৰ বাহনত এই যুৱকসকলে কি কৰিছে নিশাৰ ভাগৰ এটা এই CCTV ফুটেজ নিশা প্ৰায় 2 বজাত এই CCTV ফুটেজ লোৱা হৈছে এই বাহনখনত বোমা সংস্থাপন কৰা হৈছে কল্পনা কৰক ইয়াত ID সংস্থাপন কৰা হৈছে এই বাহনখন চুৰি কৰিবলৈ অহা নাই দিলবাগ সিঙক হত্যাৰ বাবে ইয়াত বোমা সংস্থাপন কৰা হৈছিলে কিন্তু SI গৰাকীৰ ভাগ্য ভাল আছিল কি হ'ল চাওক যেতিয়া ভগৱানে বিচাৰে কোনো ব্যক্তি কিদৰে ৰক্ষা গাড়ী ধুবলৈ দুজন ব্যক্তি দিলবাগ সিঙৰ ঘৰত আহিলে আৰু তেওঁলোকে চকাৰ তলত এই বিশেষ সামগ্ৰী দেখা পালে যদি এই ব্যক্তিকেইজনৰ সন্দেহ নহ'লহেঁতেন আৰু তেওঁলোকে যদি দিলবাগ সিঙৰ গাড়ীখন নুধুলেহেঁতেন এই ID ধৰা নপৰিলেহেঁতেন অৰ্থাৎ তেখেতৰ গাড়ীত হত্যা কৰাৰ বাবে ID সংস্থাপন কৰা হ'ল আৰু তাৰ পাছতহে CCTV পৰীক্ষা কৰে আৰক্ষী কৰে আৰক্ষীকেইজনৰ ঘৰত CCTV আছিলে তেওঁ CCTV চালে যেতিয়া ক'লে যে বাহনত কিবা আছে বোমা বিশেষজ্ঞৰ দল আহিলে আৰু যেতিয়া গম পালে যে এই ব্যক্তিকেইগৰাকীয়ে নিশা 2 বজাত দিলবাগ সিঙৰ SUVত বোমা সংস্থাপন কৰি থৈ গ'ল দিলবাগ সিঙে এই কথা গম পোৱা নাছিলে SI গৰাকীয়ে গম পোৱা নাছিলে ভগৱান ৰূপত দিলবাগ সিঙৰ বাবে আহিলে দুজন ব্যক্তি যোনে গাড়ী ধুবলৈ আহিছিলে তেতিয়াহে গম পালে যে নিশা 2 বজাত ID সংস্থাপন কৰা হৈছিল আৰু উদ্দেশ্য আছিলে SI গৰাকীক হত্যা কৰা CCTVৰ ফুটেজৰ ভিত্তিত এই দুয়োগৰাকী যুৱকৰ সন্ধান আৰম্ভ কৰিছে আৰু পঞ্জাৱত এই ঘটনা সংঘটিত হৈছে কল্পনা কৰক যদিহে এই সমগ্ৰ ঘটনা এই যি ID পোৱা গৈছে যদি গাড়ী ধুবলৈ এই ব্যক্তি দুজন নাহিলেহেঁতেন পোৱাৰ ভাগত তেওঁলোকে গাড়ী নুধুলেহেঁতেন দিলবাগ সিঙৰ গাড়ীত যদি বস্তু নেদেখিলেহেঁতেন ID নেদেখিলেহেঁতেন হয়তো দিলবাগ সিঙৰ মৃত্যু হ'লহেঁতেন নিশাৰ ভাগত এয়া তেখেতৰ ঘৰৰ সন্মুখত ৰখাই থোৱা এখন বাহনত এই দুয়োগৰাকী অচিনাক্ত ব্যক্তিয়ে ID এইদৰে সংস্থাপন কৰি থৈ গৈছে চকাৰ তলত বোমা লগাই থৈ যোৱা হৈছিলে আৰু হয়তো এই বাহনখন যদি SI গৰাকীয়ে চলালেহেঁতেন তেখেতৰ মৃত্যু সুনিশ্চিত আছিলে ইতিমধ্যে তদন্ত আৰম্ভ হৈছে আৰু এই ঘটনাক লৈ এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আমাৰ লগত সম্পূৰ্ণ দৃশ্যাংশ আছে যে কিদৰে CCTVত এই সম্পূৰ্ণ দৃশ্য বন্দী হৈছিলে তাৰ অন স্ক্ৰীন সেই দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমি প্ৰথমটো দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ এই দৃশ্যটো চাওক এয়া বাইকত দুয়োগৰাকী ব্যক্তি আহিছে ইয়াত দিলবাগ সিঙৰ বাহনখন ৰখাই থোৱা হৈছে চকাৰ তলত এই ID সংস্থাপন কৰা হৈছে নিশা 2 বজাৰ এয়া ঘটনা কালি নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছিলে বাইকত থকা আন ব্যক্তিগৰাকী আহিছে দীঘলীয়া সময় লৈ SI গৰাকীৰ গাড়ীৰ তলত এটা শক্তিশালী ID সংস্থাপন কৰা হৈছে 2-3 বাৰ চাইছে যে ভালকৈ সংস্থাপন হৈছেনে নাই মুখত তেওঁলোকে ক'লা কাপোৰ বান্ধি আহিছে আৰু তাৰ পাছত বোমা সংস্থাপন কৰাৰ পিছত তাৰ পৰা এই বাইকখন দুৰ্বৃত্ত আঁতৰি গৈছে আৰু যদিহে পুৱাৰ ভাগত গাড়ী ধুবলৈ দুজন ব্যক্তি নাহিলেহেঁতেন তেওঁলোকে যদি এই চকাৰ তলত এই সামগ্ৰী নেদেখিলেহেঁতেন গাড়ী চলাই যাওঁতেই দিলবাগ সিঙৰ মৃত্যু হ'লহেঁতেন বিস্ফোৰণত মৃত্যু হ'লহেঁতেন কিন্তু দিলবাগ সিঙৰ ভাগ্য ভাল আছিল যে ভগৱানৰ ৰূপত দুজন ব্যক্তিয়ে সেই গাড়ী ধুলে আৰু পুৱা তেওঁলোকে এই সামগ্ৰী প্ৰত্যক্ষ কৰিলে দিলবাগ সিং তেওঁ গম পোৱা নাছিলে যে তেওঁৰ গাড়ীত কোনোবাই এইদৰে ID থৈছে তাৰ পাছতহে CCTV ফুটেজ চাইছে CCTV ফুটেজ চোৱাৰ পাছত এই কথা স্পষ্ট হৈ পৰিছে আমাৰ লগত ফটোগ্ৰাফো আছে এটা উইণ্ডত সেই ফটোগ্ৰাফ দেখুৱাবলৈ চেষ্টা কৰিম আৰু আনটো উইণ্ডত ভিজুৱেলটো দেখুৱাই থাকিবলৈ মই অনুৰোধ কৰিছোঁ এগৰাকী হৈছে দিলবাগ সিং অমৃতসৰ SR এইখন হৈছে তেখেতৰ সেই বাহনখন যিখন বাহনৰ চকাত সংস্থাপিত কৰা হৈছিলে সম্ভৱ হ'লে আমি সেই CCTVৰ ফুটেজটো অন স্ক্ৰীণ আনিবলৈ চেষ্টা কৰিম বাতৰিটো দি থকাৰ সময়তে আৰু তাৰ পাছত তেওঁলোক তাৰ পৰা
আতৰি গৈছিলে তেওঁলোক তাৰ পৰা আতৰি যায় আৰু যদি আমি দিব পৰা নাই তেতিয়াহলে পূৰ্বৰ দৃশ্যটো দেখুৱাবলৈ মই অনুৰোধ কৰিছোঁ দিলবাগ সিংৰ এইদৰে ৰক্ষা পৰিছে দিলবাগ সিংৰ জীৱন ৰক্ষা পৰিছে আমাৰ লগত আৰু এটা অসিভিও আছে যত আইডিটো ধৰা পৰিছে হে আইডি ধৰা পৰাৰ ফটোগ্ৰাফখিনি আমি দেখুৱাব বিচাৰিছোঁ এয়া হৈছে আইডিটো এয়া হৈছে আইডিটো জিটো আইডি ধৰা পৰিছে আৰু এই আইডিৰ জৰিয়তে এই বাহনখন উৰুৱাই দিয়াৰ পৰিকল্পনা কৰিছিল আৰু CCTVত এগৰাকী আৰক্ষী বিষয়াক হত্যা কৰাৰ বাবে নিখাৰ ভাগত কিদৰে পৰিকল্পনা কৰা হৈছিল তাৰ দৃশ্য বন্দী হৈছে সম্ভৱ হলে পুনৰবাৰ মেইন যিটো ভিজুৱেল CCTVৰ যিটো প্ৰাইম ভিজুৱেল সেয়া আমি অন স্ক্ৰীণ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তেতিয়া আপোনালোকে বুজিব যে এগৰাকী আৰক্ষী বিষয়াক কিদৰে হত্যাৰ বাবে অতি সংগোপনে পৰিকল্পনা কৰা হৈছিল কিন্তু ভাগ্যৰ ফলত তেওঁ প্ৰথমতে তেখেতৰ প্ৰাণ ৰক্ষা পৰিছিল।